চুৰাংগৰ সৰবৰাহৰ ঘাটিলৈ পৰিণত হৈছে উত্তৰ অসম। গহপুৰত পুনৰ গাড়ীসহ 24টাকৈ গৰু জব্দ। উত্তৰ অসমৰ পৰা নিতৌ সৰবৰাহ হৈ আছে অবৈধ চোৰাং গৰু। চলিত মাহটোতে গহপুৰ আৰক্ষীয়ে চলোৱা ধাৰাবাহিক অভিযানত জব্দ কৰিবলৈ সক্ষম হৈছে গৰুসহ 7খনকৈ ট্ৰাক। দুদিন পূৰ্বে হাৱাজান আৰক্ষীয়ে গৰুসহ 1খন ট্ৰাক জব্দ কৰাৰ পিছত দেওবাৰে পুনৰ গহপুৰ আৰক্ষীয়ে ট্ৰাকসহ জব্দ কৰিবলৈ সক্ষম হয় 24টাকৈ চোৰাং গৰু। গহপুৰ আৰক্ষীয়ে AS01HC1617 নম্বৰৰ ট্ৰাকখন গহপুৰ নগৰত থানাৰ সন্মুখত ৰখাবলৈ সংকেত প্ৰদান কৰিছিল, কিন্তু ট্ৰাকখনে আৰক্ষীৰ বাধা নামানি পলায়ন কৰে। যদিও আৰক্ষীয়ে পিছে পিছে খেদি যোৱাত ট্ৰাকখনে প্ৰায় 2 কিলোমিটাৰ নিলগৰ পৰুৱাবাৰীত গাড়ীখন ৰাজপথত এৰি গাড়ীত অহা সকলোৱে পলায়ন কৰে আৰু আৰক্ষীয়ে গাড়ীখনৰ পৰা 24টাকৈ চোৰাং গৰু জব্দ কৰিবলৈ সক্ষম হয়। যোৱা ৰাতি আমি এক গোপনীয় সূত্ৰৰ পৰা জানিব পাৰোঁ যে লখিমপুৰ ফালৰ পৰা 1খন ট্ৰাক গৰু ভৰ্তি ট্ৰাক আহি আছে। সেইমতে আমি 2মান বজাত এটা আমি টীম প্ৰেৰণ কৰোঁ আৰু তেওঁলোকে উক্ত ট্ৰাকখন খেদি যায় আৰু আমাৰ গহপুৰ থানাৰ অন্তৰ্গত কুকবাৰী বুলি জেগাত ট্ৰাকখনৰ ড্ৰাইভাৰে তীব্ৰ গতিত লৈ গৈ ট্ৰাকখন তাত ৰখাই পলায়ন কৰে আন্ধাৰৰ সুযোগ লৈ আৰু আমাৰ টীমে ট্ৰাকখন কৰায়ত্ত কৰি থানালৈ লৈ আহে আৰু উক্ত ট্ৰাকখনত আপোনাৰ 24টা গৰু পোৱা যায় আৰু আমি এতিয়া এই উক্ত গৰুখিনি জব্দ কৰিছোঁ। জব্দ কৰি ইতিমধ্যে আমি এটা কেছ ৰুজু কৰিছোঁ গহপুৰ থানাৰ। কেছ নম্বৰ হ'ল 79/2022 under Section 420/379 IPC read which Section 11 of cruelty to animal act, read which Section 13 of the Assam Cattle Preservation Act. গহপুৰৰ পৰা প্ৰণৱজ্যোতি পাটগিৰি, ৰিপৰ্ট নিউজ ডেস্ক। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিচপ, BK ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।